ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে স্পষ্ট কৰি দিছে এটা কথা, সেইটো হৈছে যুদ্ধ বিৰতি সম্ভৱ নহয়। ইজৰাইলৰ অভিধানত যুদ্ধবিৰতি শব্দটো এই মুহূৰ্তত নাই আৰু কৈছে, পৰামৰ্শ দিছে হামাছকো তেওঁলোকেও যাতে তেওঁলোকৰ অভিধানৰ পৰা যুদ্ধবিৰতি শব্দটো আঁতৰাই পেলায়। এই স্পষ্ট মন্তব্য বেঞ্জামিন নেতানিয়াহুৰ, যি সময়ত মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰতিদিনে কিছু ঘণ্টাৰ কাৰণে যুদ্ধ বন্ধ কৰাৰ পোষকতা কৰিছে, সেই সময়ত কিন্তু এক ছেকেণ্ডৰ কাৰণেও যুদ্ধ বন্ধ কৰাৰ দিশত নাই বেঞ্জামিন নেতানিয়াহু। যুদ্ধবিৰতি অভিধানৰ পৰা আঁতৰাই পেলোৱা হৈছে আৰু হামাছকো যুদ্ধবিৰতি অভিযানৰ পৰা আঁতৰাই পেলাবলৈ পৰামৰ্শ দিছে, নিৰ্দেশ দিছে, হুমকি দিছে বেঞ্জামিন নেতানিয়াহুৱে। এই মুহূৰ্তৰ খবৰ, যুদ্ধৰ যোৱা চৌবিছ ঘণ্টাৰ এইটো এটা গুৰুত্বপূৰ্ণ খবৰ, আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত শিৰোনাম দখল কৰিছে। আন এক খবৰ, প্ৰিয় দৰ্শক, আমি কালি দিছিলোঁ এটম বোমাৰ ভাবুকি। এটম বোমাৰ ভাবুকি আহিছিলে ইজৰাইলৰ এজন মন্ত্ৰীৰ পৰা। মন্ত্ৰীজনৰ নাম হৈছে এমিছে ইলিয়াহু নামৰ মন্ত্ৰীগৰাকী, ঐতিহ্য সংৰক্ষণৰ দায়িত্বত আছিলে। তেওঁ ইজৰাইলৰ হেৰিটেজ মিনিষ্টাৰ। তেওঁ কৈছিলে স্পষ্টকৈ যে প্ৰয়োজন হ'লে গাজা ষ্ট্ৰীপত এটম বোমাও নিক্ষেপ কৰিব ইজৰাইলে, বা এটম বোমা নিক্ষেপ কৰাৰো পোষকতা কৰিছিল এই মন্ত্ৰীজনে। আৰু তেওঁ লগতে কৈছিলে এই যি আক্ৰমণ, এই আক্ৰমণ চলাই যাব লাগে আৰু এই আক্ৰমণ চলাই যাওঁতে কোনো ধৰণৰ বাছ পিছাৰ কৰিব নালাগে, আৰু এই আক্ৰমণৰ ফলত যদি 240 যি বন্দী ইজৰাইলৰ, সেই বন্দীসকলৰ মৃত্যু হয় তেতিয়াও ইজৰাইলৰ কোনো ক্ষতি নহয়, এই ধৰণৰ মন্তব্য মন্ত্ৰীগৰাকীয়ে কৰিছিল। মন্ত্ৰীগৰাকীৰ এই মন্তব্যই শিৰোনাম দখল কৰিছিল কেৱল ইজৰাইলতে নহয়, সমগ্ৰ বিশ্বতে আৰু বিভিন্ন মহলত সমালোচনাৰ সন্মুখীন হৈছিল ইজৰাইল এই মন্তব্যৰ কাৰণে। আৰু যিসকল অক্টোবৰৰ 7 তাৰিখে যি আকস্মিক আক্ৰমণ হামাছে কৰিছিলে, 1400 লোকৰ হত্যা কৰিছিল আৰু প্ৰায় 240 লোকক বন্দী কৰি গাজালৈ লৈ গৈছিল, সেইসকল লোকৰ পৰিয়ালৰ লোকেও মন্ত্ৰীগৰাকীৰ এই ভাষ্যত তীব্ৰ সমালোচনা কৰিছে, বা তেওঁলোকে গ্ৰহণ কৰা নাই মন্ত্ৰীগৰাকীৰ এই ভাষ্য। বেঞ্জামিন নেতানিয়াহুৱে ইয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়েও ইয়াৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। তেওঁ কৈছে এইগৰাকী মন্ত্ৰী বাস্তৱৰ পৰা নিলগত। এটা কথা ইয়াত ক'ব লাগিব, বেঞ্জামিন নেতানিয়াহুৱে যিখন ৱাৰ কেবিনেট প্ৰস্তুত কৰিছে, যিসকল মন্ত্ৰী এটা গোট প্ৰস্তুত কৰিছে, যিসকলে যুদ্ধ সন্দৰ্ভত, আক্ৰমণ সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিব, এইগৰাকী মন্ত্ৰী কিন্তু সেই কেবিনেটখনৰ অংশ নহয়। অৰ্থাৎ যুদ্ধ সম্বন্ধীয় যিবোৰ সিদ্ধান্ত লোৱা হৈছে, এই সিদ্ধান্তবোৰৰ এইগৰাকী মন্ত্ৰী অংশীদাৰ নহয়। আৰু সেইকাৰণেই ইজৰাইলৰ প্ৰধানমন্ত্ৰীয়ে কৈছে এই মন্ত্ৰীগৰাকীৰ, ইলিয়াহু নামৰ মন্ত্ৰীগৰাকীৰ মন্তব্য বাস্তৱৰ পৰা নিলগত, আৰু সেইকাৰণে তেওঁক ছাস্পেণ্ড কৰা হৈছে, নিলম্বন কৰা হৈছে। তেওঁ অনাগত সময়ত নতুন নিৰ্দেশ নহালৈকে যিসমূহ চৰকাৰী বৈঠক, সেই বৈঠকসমূহত অংশগ্ৰহণ কৰিব নোৱাৰিব। এতিয়া এই ব্যক্তিগৰাকী কোন, তেওঁ ৰাজনৈতিক দল কোনটো? এই ব্যক্তিগৰাকী হৈছে ওজমা ইহুদিত, এটা হিব্ৰু ফ্ৰেজ মই যদি শুদ্ধকৈ উচ্চাৰণ কৰিছোঁ, ওজমা ইহুদিত নামৰ ৰাজনৈতিক দলটোৰ তেওঁ নেতা। আৰু এই ৰাজনৈতিক দলটোক যদি হিব্ৰু ভাষাৰ দুটা শব্দৰে ৰাজনৈতিক দলটোৰ নামাকৰণ কৰা হৈছে, ইয়াৰ ইংৰাজীত অৰ্থ হৈছে জুজ পাৱাৰ। ইহুদিত আমি ইহুদি বুলি কওঁ, হিব্ৰু ভাষাত জুজসকলক ইহুদিত বুলি কোৱা হয়, ভাৰতবৰ্ষত বা অসমীয়া ভাষাত বা হিন্দী ভাষাত ইহুদি বুলি কোৱা হয়। ওজমা ইহুদিতৰ অৰ্থ হৈছে জুজ পাৱাৰ। 2012 চনত এই দলটো গঠন হৈছিলে, ফাৰ ৰাইট সোঁপন্থী এটা ৰাজনৈতিক দল, আৰু এই দলটোৱে হামাছক নিঃশেষ কৰাৰ উদ্দেশ্যৰে যি আক্ৰমণ আৰম্ভ হৈছে, এই আক্ৰমণত এই দলটোৰ অন্যতম সেই নেতাগৰাকী, যিগৰাকী এগৰাকী দায়িত্বশীল মন্ত্ৰী, তেওঁ কৈছে এটম বোমাও নিক্ষেপ কৰিবলগীয়া হ'লে নিক্ষেপ কৰিব পৰা যায়, আৰু এই যুদ্ধত যদি 245 যি বন্দী ইজৰাইলৰ, তেওঁলোকৰ মৃত্যু হয় বা তেওঁলোকৰ জীৱন ৰক্ষাৰ কথাটোত অগ্ৰাধিকাৰ নিদি উপৰ্যুপৰি আক্ৰমণ চলাই যাব লাগে, এনেধৰণৰ মন্তব্য কৰিছিলে। আৰু তাৰ ফলত তেওঁ নিজৰ যি দায়িত্ব, নিজৰ যি সন্মান, সেই সন্মান হেৰুৱালে, নিজৰ যি তেওঁক নিলম্বন কৰা হ'ল চৰকাৰী বৈঠকসমূহৰ পৰা। এয়া হৈছে খবৰ, এটম বোমাৰ খবৰ। ইয়াতে এটা প্ৰশ্ন উদয় হয়, ইজৰাইলৰ হাতত কিমান এটম বোমা আছে, পাৰমাণৱিকভাৱে কিমান শক্তিশালী ইজৰাইল পাৰমাণৱিকভাৱে শক্তিশালী, যদিও তেওঁলোকে
কেতিয়াও ৰাজহুৱাকৈ কিমান পাৰমাণৱিক শক্তি আছে বা আছে বুলিও কোৱা নাই তেওঁলোকে নাই বুলিও কোৱা নাই পাৰমাণৱিক শক্তি সেয়া হৈছে ইজৰাইলৰ পাৰমাণৱিক কূটনীতি নিউক্লিয়াৰ ডিপ্ল'মেচি কিন্তু তেওঁলোক নন প্ৰলিফাৰেশ্যন প্ৰীতিৰো অংশীদাৰ নহয় ছিগনেটৰী নহয় স্বাক্ষৰ কৰা নাই আৰু বিভিন্ন সংবাদ মাধ্যমত যি তথ্যবোৰ প্ৰকাশ হৈছে সেই তথ্যমতে আজিৰ তাৰিখত ইজৰাইলৰ হাতত প্ৰায় 400টা ৱাৰহেড আছে নিউক্লিয়াৰ ৱাৰহেড আছে সেই ৱাৰহেডসমূহ নিক্ষেপ কৰিব পৰা যায় ছাবমেৰিনৰ পৰাও যুঁজাৰু বিমানেৰেও নিক্ষেপ কৰিব পৰা যায় ক্ৰুজ মিছাইলতো সংস্থাপিত কৰিব পৰা যায় বা ইণ্টাৰকণ্টিনেণ্টেল বেলেষ্টিক মিছাইলতো সংস্থাপিত কৰিব পৰা যায় আজিৰ তাৰিখত ইজৰাইলৰ হাতত প্ৰায় 11,000 দৈৰ্ঘ্য অতিক্ৰম কৰিব পৰা ইণ্টাৰকণ্টিনেণ্টেল বেলেষ্টিক মিছাইল আছে গতিকে পাৰমাণৱিকভাৱে ইজৰাইল শক্তিশালী কিন্তু এই মন্ত্ৰীগৰাকীক নিলম্বন কৰাৰ পিছৰ পৰা এটা কথা স্পষ্ট হৈছে যুদ্ধ উপযুপৰি চলি থাকিলেও কিন্তু ইজৰাইলে নেতানিয়াহুৱে যদিও যুদ্ধবিৰতি শব্দটো অভিধানৰ পৰা আঁতৰাইছে কিন্তু পাৰমাণৱিক শক্তিৰ কথা এই মুহূৰ্তলৈকে তেওঁ ভবা নাই এইটো স্পষ্ট হৈছে যোৱা 24 ঘণ্টাত প্ৰিয়দৰ্শক যুদ্ধত কি কি ঘটিলে যোৱা 24 ঘণ্টাত আমি কৈ আছোঁ ভূমাৰ্গেৰেও যাক গ্ৰাউণ্ড অফেন্সিভ বুলি কোৱা হয় ভূমাৰ্গেৰেও ইজৰাইলে আক্ৰমণ আৰম্ভ কৰিছে হামাছৰ 450টা কেন্দ্ৰ 450টা লোকেশ্যনত IDFে যোৱা 24 ঘণ্টাত ইজৰাইল ডিফেন্স ফৰ্চে যোৱা 24 ঘণ্টাত টাৰ্গেট কৰিছে এই বাতৰি প্ৰকাশ পাইছে জেৰুজালেম পোষ্ট নামৰ ইজৰাইলৰ আগশাৰীৰ সংবাদ পত্ৰখনত আৰু কালিয়ে কৈছিলোঁ আমি গাজা চিটিক এক প্ৰকাৰ ঘেৰি ধৰিছে ইজৰাইলে আৰু ইজৰাইলে ক'ব বিচাৰিছে গাজাখনক দুটা ভাগত বিভক্ত কৰা হ'ল গাজা চিটিখনক ঘেৰি ধৰা হ'ল ইজৰাইলে এক প্ৰকাৰ চাৰিওদিশৰ পৰা ঘেৰি ধৰিলে ইজৰাইলী টেংক বুলডোজাৰ ইত্যাদিৰে ঘেৰি ধৰা হ'ল আৰু বাকীখিনি অংশত আক্ৰমণ কৰা হোৱা নাই বুলি ইজৰাইলে ক'ব বিচাৰে আৰু যি স্থানক ঘেৰি ধৰা হ'ল ইজৰাইলে ক'ব বিচাৰে সেয়া হৈছে হামাছৰ কেন্দ্ৰ এক মিলিটেৰী কম্পাউণ্ড যি মিলিটেৰী কম্পাউণ্ড পৰিচালিত হৈছিল নিয়ন্ত্ৰিত হৈছিল হামাছৰ নেতাসকলৰ যোগেদি এই সেনাৰ ছাউনিত বা এই পৰিসৰটোত অবজাৰ্ভেশ্যন পইণ্টবোৰ আছিলে যিবোৰ পইণ্টেৰে শত্ৰুৰ ৰেহৰূপ বা শত্ৰুৰ চালচলন লক্ষ্য কৰি থকা হয় আণ্ডাৰগ্ৰাউণ্ড টানেলবোৰ আছিলে ভূগৰ্ভৰ সেই সুৰংগবোৰ আছিলে আৰু অন্যান্য প্ৰণালীসমূহ আছিলে বা এতিয়াও আছে সেইসমূহ ঘেৰি ধৰা হৈছে গতিকে এক প্ৰকাৰ হামাছক এটা কৰ্ণাৰলৈ বা এক স্থানলৈ ঠেলি ঠেলি লৈ অহা হৈছে আৰু তাৰপিছত আক্ৰমণ কৰা হ'ব এনেধৰণৰ লক্ষ্য এনেধৰণৰ উদ্দেশ্য ইজৰাইলৰ মৃতকৰ সংখ্যা 10,000 অতিক্ৰম কৰিছে তাৰে 4,500ৰ পৰা 5,000 শিশুৰ মৃত্যু হৈছে এই যি 10,000 লোকৰ মৃত্যু হৈছে সেই মৃত্যুৰ ভিতৰত কিমান হামাছৰ সদস্য কিমান নিৰপৰাধী লোক হামাছৰ সৈতে কোনো ধৰণৰ কানেকশ্যন নথকা লোক সেই তথ্য সেই তাৰ সমীক পৰিসংখ্যা আমাৰ হাতত আহি পৰা নাই গাজাত যি আক্ৰমণ উপৰ্যুপৰি সেই আক্ৰমণত হামাছ নহয় গাজাৰ স্থানীয় লোকৰ 10,000 লোকৰ মৃত্যু হৈছে তাৰে কিমান লোক হামাছৰ সদস্য সেই পৰিসংখ্যা আমাৰ হাতলৈ আহি পৰা নাই জো বাইডেনে পোষকতা কৰিছে কিছু সময়ৰ কাৰণে যুদ্ধ বন্ধ হওক সেই যুদ্ধ প্ৰতিদিনে 3-4 ঘণ্টাৰ কাৰণে বা 1-2 ঘণ্টাৰ কাৰণে যুদ্ধ বন্ধ হওক আৰু যুদ্ধ বন্ধৰ সময়ছোৱাত যিসকল নিৰপৰাধী লোক তেওঁলোকে যাতে নিৰাপদ স্থানত আশ্ৰয় লয় তেনেধৰণৰ এক যাতে সুযোগ তেওঁলোকক দিয়া হয় এই পোষকতা মাৰ্কিন যুক্তৰাষ্ট্ৰ কিন্তু দেখা পোৱা গৈছে জো বাইডেনে কিন্তু ইজৰাইলক সেই যুদ্ধখনত সমৰ্থন জনাইছে অৰ্থাৎ হামাছক নিঃশেষ কৰিবলৈ ইজৰাইলে যি যুদ্ধ আৰম্ভ কৰিছে সেই যুদ্ধৰ মাৰ্কিন যুক্তৰাষ্ট্ৰই সমৰ্থন জনাইছে আমাৰ জো বাইডেনক কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰতে সমালোচনা কৰা পৰিলক্ষিত হৈছে বিৰোধিতা কৰা পৰিলক্ষিত হৈছে এজন ডেমক্ৰেটিকৰ কংগ্ৰেছ সদস্যৰ মিচিগানৰ পৰা জয়যুক্ত হোৱা নিৰ্বাচিত হোৱা ডেমক্ৰেট দলটোৰ এগৰাকী সদস্য জো বাইডেনক সমালোচনা কৰা পৰিলক্ষিত হৈছে আৰু এটা গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰসংঘৰ গাজাত কৰ্মৰত 88জন লোকৰ মৃত্যু হৈছে এই যুদ্ধত যি 10,000 লোক মৰিল তাৰে 88জন ৰাষ্ট্ৰসংঘৰ গাজাত সাহায্য প্ৰদানৰ ক্ষেত্ৰত যি সহায় আগবঢ়োৱা হয় সেই সহায় আগবঢ়োৱা কাৰ্যত নিয়োজিত হোৱা 88জন লোকৰ মৃত্যু হৈছে যিকোনো সংকটত ৰাষ্ট্ৰসংঘৰ এই মৃতকৰ সংখ্যাই হৈছে সৰ্বাধিক এই সংঘৰ্ষৰ মৃতকৰ সংখ্যাই হৈছে সৰ্বাধিক এতিয়ালৈকে 88জন মৃত্যু হৈছে অনাগত সময়ত এই সংখ্যা বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইউনাইটেড নেশ্যনছে জনাইছে আজিৰ তাৰিখত নৰ্থ গাজাৰ পৰা উত্তৰ গাজাৰ পৰা পলায়ন কৰিছে 70% লোকে অৰ্থাৎ 23 লাখ লোকৰ প্ৰায় 15 লাখ লোক পৰ্যায়ক্ৰমে দক্ষিণ গাজালৈ স্থানান্তৰ হ'ব বিচাৰিছে এয়া হৈছে আজিৰ খবৰ নৰ্থ গাজাত কিন্তু এতিয়াও প্ৰায় 3.5 লাখ লোক আছে বুলি ইউনাইটেড নেশ্যনছে ক'ব খোজে অৰ্থাৎ যি নৰ্থ গাজা হামাছৰ ৰাজধানী বা হামাছৰ কেন্দ্ৰস্থল যি হামাছৰ কেন্দ্ৰস্থলক উপযুপৰি ইজৰাইলে আক্ৰমণ কৰি আছে সেই স্থানত এতিয়াও 3,500 নিৰপৰাধী লোক স্থানীয় নাগৰিক স্থানীয় লোক আছে বুলি ইউনাইটেড নেশ্যনছে দাবী কৰিছে আৰু যিহেতু সেইসকল লোক
সেইসকল লোকে বিভিন্ন কাৰণে স্থানান্তৰ হোৱা নাই গতিকে হামাছক নিশেষ কৰাৰ উদ্দেশ্যৰে ইজৰাইলে যি আক্ৰমণ চলাইছে আক্ৰমণত এওঁলোকৰো মৃত্যু হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে উপৰ্যুপৰি ইজৰাইলে নিৰ্দেশ দিয়াৰ পিছতো এওঁলোক স্থানান্তৰ হোৱাৰ নোহোৱাৰ কাৰণ কি সেই কাৰণ সবিশেষ প্ৰকাশ পোৱা নাই ইজৰাইলে ক'ব বিচাৰে হামাছৰ হেঁচাত এইসকল লোকে স্থানান্তৰ হ'ব পৰা নাই গতিকে এনেধৰণৰ ৰাজনীতি চলি আছে এণ্টনি ব্লিংকেনৰ কথা ক'লোঁ এণ্টনি ব্লিংকেন ইজৰাইলৰ উপস্থিত আছিল পৰহি কালিৰ দিনটোত তেওঁ মধ্যপ্ৰাচ্যৰ বিভিন্ন ৰাজ্যৰ বিভিন্ন দেশৰ ৰাষ্ট্ৰমুৰব্বীৰ সৈতে কথা বতৰা লিপ্ত হৈছে মিলিত হৈছে তেওঁৰ কথা এটাই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ কথা এটাই হামাছ নিঃশেষ হওক আৰু পেলেষ্টাইনবাসীয়ে নিজৰ অধিকাৰ লাভ কৰক নিজৰ অধিকাৰ তেওঁলোকৰ সুনিশ্চিত হওক আৰু এই যিখন যুদ্ধ এই আক্ৰমণত যি নিৰপৰাধী লোকৰ মৃত্যু যি পৰিমাণ সেই পৰিমাণ হ্ৰাস হওক কেজুৱেলিটি মিনিমাইজ হওক আৰু তাৰ সমান্তৰালকৈ যি এই গ্ৰাউণ্ড অফেন্সিভত হামাছেও প্ৰত্যাক্ৰমণ কৰিছে চেগাচুৰকাকৈ আৰু এই প্ৰত্যাক্ৰমণত ইজৰাইলৰো সেনাৰ সদস্যৰ মৃত্যু হৈছে কিন্তু সেই মৃত্যুৰ সংখ্যা যথেষ্ট কম 100তকৈ কম তেনেধৰণৰ সদস্যৰ মৃত্যু হৈছে প্ৰিয় দৰ্শক এই আজিৰ দিনটোৰ যুদ্ধৰ আপডেট আগবঢ়ালোঁ দুটা মূল কথা প্ৰথমটো হৈছে এটম বোমাৰ পোষকতা কৰা মন্ত্ৰীজনক নিলম্বন কৰা হৈছে অৰ্থাৎ ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এটম বোম এই মুহূৰ্তত নিক্ষেপ কৰাৰ কথা চিন্তা কৰা নাই দ্বিতীয়টো হৈছে এক ছেকেণ্ডৰ কাৰণেও যুদ্ধবিৰতি নহয় ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ কৈছে তেওঁৰ অভিধানত যুদ্ধবিৰতি নাই আৰু হামাছৰ অভিধানৰ পৰাও যুদ্ধবিৰতি আঁতৰাই দলিয়াই পেলাওক এই মুহূৰ্তৰ এই আপডেট মন্তব্য কৰি থাকিব আমাৰ ইউটিউব হেণ্ডেল বা ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ